নমস্কার সকলকে সুপ্রভাত জানাই আরম্ভ করছো এনি ভারত 24 নিয়মীয়া শিতান পাঠ্যহিক শিরোনাম। স্টুডিওত আছো মই মনীষা। লৈ আহিছো গুৱাহাটীৰ পৰা প্রকাশিত কেইখনমান আগশাৰী বাতৰি কাকতৰ মুখ্য অৱস্থাত প্রকাশিত মুখ্য বাতৰি শিরোনামকেইটা। আৰু আজি প্ৰথমে জনাই দিছো, আজি হৈছে 2024 চনৰ 23 ফেব্ৰুৱাৰী আৰু অসমীয়া লেখেৰে 1945 চনৰ ফাগুন মাহৰ 10 তাৰিখ শুক্রবাৰ। আৰু মই প্ৰথমে আপোনালোকক দেখুৱাম নিয়মীয়া বাৰ্তা বাতৰি কাকতখনৰ মুখ্য অৱস্থাত কোনকেইটা বাতৰি শিরোনাম দখল কৰিছে সেইসমূহ। এতিয়া জানাম অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ মুখ্য অৱস্থাত কোনকেইটা বাতৰিয়ে শিরোনাম দখল কৰিছে। অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ মুখ্য অৱস্থাতে মুখ্য স্থান লাভ কৰিছে লোকসভাৰ ভোট যুদ্ধৰ পিছতে ডক্টৰ শৰ্মাৰ মন্ত্ৰীসভাৰ ৰদ বদল আৰু পুৰণি বিজেপিলৈ অন্তিম সুযোগ 24ৰ নিৰ্বাচন। মন্ত্ৰী পৰিমল শুক্লবৈদ্য শিলচৰ বিধায়ক ৰঞ্জিত দত্তক নৱাবা শোণিতপুৰ লোকসভা নিৰ্বাচনত, সাংসদ ৰাজদীপ ৰায়, কৃপানাথ মাল্লা, হৰেণ সিং বে, পল্লৱ লোচন দাস, কুইন ওজাই হেৰুৱাব পাৰে প্ৰাৰ্থিত্ব। আন এটা বাতৰি হৈছে ঘাট প্ৰতিঘাটৰ অন্তত তৎপৰ ইণ্ডিয়া, দিল্লী, গোৱা, হাৰিয়ানা, গুজৰাট, চণ্ডীগড়ত আপ কংগ্ৰেছৰ আসনৰ বুজাবুজি। আন এটা বাতৰি হৈছে মিছন বসুন্ধৰা 2.0 অনুষ্ঠানত মুখ্যমন্ত্ৰী, ধেমাজিত 38,123 খিলঞ্জীয়াক ভূমিপট্টা বিতৰণ কৰিলে শুভাৰম্ভ। মোদী পুনৰ প্ৰধানমন্ত্ৰী হলে অসমৰ বিকাশৰ গতি কোনেও ৰুদ্ধ কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আন এটা বাতৰি হৈছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ টুইট, ৰাজ্যৰ 5 প্ৰকল্পত অনুমোদন দিলে ৰাষ্ট্ৰীয় বন্যপ্ৰাণী বোৰ্ডে। এয়াই আছিল অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ মুখ্য অৱস্থাত প্ৰকাশিত মুখ্য বাতৰি শিৰোনামকেইটা। মই অন্য এখন বাতৰি লৈছোঁ, অন্য এখন বাতৰি মুখ্য অৱস্থাত কোনকেইটা বাতৰি শিৰোনাম দখল কৰিছে সেয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এতিয়াই চাওঁ আমাৰ অসম বাতৰি কাকতখনৰ মুখ্য অৱস্থাত প্ৰকাশিত মুখ্য বাতৰি শিৰোনামকেইটা। আৰু আমাৰ অসম বাতৰি কাকতখনৰ মুখ্য অৱস্থাত কোনকেইটা বাতৰি শিৰোনাম দখল কৰিছে সেয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম। প্ৰথমে আমাৰ অসম বাতৰি কাকতখনৰ মুখ্য অৱস্থাত মুখ্য স্থান লাভ কৰিছে মেট্ৰিক ফেইল শিক্ষা বিভাগৰ ব্যৰ্থতাক লৈ বিৰোধীৰ সদন ত্যাগ, মন্ত্ৰী অনুপস্থিতিত। আৰু সুপ্ৰিম কোৰ্টৰ ৰায়, বিয়াপতাৰ বাবে মহিলা কৰ্মচাৰীক বৰ্খাস্ত কৰিব নোৱাৰিব, এটা গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম দখল কৰিছে সুপ্ৰিম কোৰ্টে। ৰায় দিছে বিয়াপতাৰ বাবে মহিলা কৰ্মচাৰী বৰ্খাস্ত কৰিব নোৱাৰিব বুলি সুপ্ৰিম কোৰ্টে ৰায় প্ৰদান কৰিছে। আন এটা বাতৰি হৈছে কমলক্ষৰ পাছত জাকিৰক কেকুৰা চেপা, আৰু এইবাৰ চি আই ডিৰ কেকুৰা চেপাত পৰিছে কমলক্ষ, আৰু কমলক্ষৰ পাছতে এবাৰ জাকিৰক চি আই ডিৰ কেকুৰা চেপা দিছে বুলি আন এটা বাতৰিয়ে মুখ্য শিৰোনাম দখল কৰিছে। আৰু এটা বাতৰি হৈছে লোকচান হোৱাৰ ইংগিত দিওঁ মুখ্যমন্ত্ৰীৰ দাবী, আৰ্থিক লাভ নহয় গৰু খুটিত জাতিৰ মংগলক অগ্ৰাধিকাৰ। আৰু মুখ্যমন্ত্ৰীৰ দাবী বসুন্ধৰাৰ পৰা আটাইতকৈ লাভান্বিত হৈছে ধেমাজি, আৰু ধেমাজিৰ কাছাৰী মৈদানৰ পৰা হৰেন্দ্ৰ নাথ শৰ্মাৰ এনেদৰে দিছে মুখ্যমন্ত্ৰীৰ দাবী কৰিছে আৰু বসুন্ধৰাৰ পৰা আটাইতকৈ লাভান্বিত হৈছে ধেমাজি। আৰু এয়াই আন এটা বাতৰি হৈছে আপ নেত্ৰীৰ দলক লৈ ক্ষুব্ধ স্বামী বিজেপিলৈ, অসন্তুষ্ট হৈ বিজেপি এৰিছে আপ নেত্ৰীৰ দলৰ স্বামী বিজেপিলৈ গমন কৰিছে। আৰু এয়াই হৈছে আমাৰ অসম বাতৰি কাকতখনৰ মুখ্য অৱস্থাত প্ৰকাশিত মুখ্য বাতৰি শিৰোনামকেইটা। এতিয়া চাওঁ হওক নিয়মীয়া বাৰ্তা বাতৰি কাকতখনৰ মুখ্য অৱস্থাত প্ৰথমে কোনটো বাতৰিয়ে মুখ্য স্থান দখল কৰিছে। মহানগৰীত মেধাৱী পৰীক্ষাৰ্থীৰ আত্মহনন, ডিপিএছৰ ময়ূৰ গোস্বামীয়ে দ্বাদশ পৰীক্ষাৰ দিনাই গুৱাহাটী বেলতলাৰ উৰ্বশী এনক্লেভত আত্মহত্যাৰ পথ বাছি ল'লে। দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত 99.60% নম্বৰ লাভ কৰা ময়ূৰৰ মৃতদেহ কোঠাত ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে। মাতৃহাৰা মেধাৱী ছাত্ৰজনে কেয়াৰটেকাৰৰ সৈতে বাস কৰিছিল ফ্লেটত, আৰু কৰ্মসূত্ৰে পিতৃ থাকে বিশ্বনাথত নিঃসংগতাই কৰিছিল নেকি আমনি। আৰু এই বাতৰিটোৱে মুখ্য স্থান পাইছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন। আৰু দ্বিতীয়টো হৈছে প্ৰাথমিক মাধ্যমিকৰ 14,530 শিক্ষক পদ পূৰণৰ বাবে বিজ্ঞাপন, নতুনকৈ নহয় শিক্ষানুষ্ঠান শিক্ষক পদ প্ৰাদেশীকৰণ। আৰু প্ৰাৰ্থীৰ অভাৱত প্ৰাবৈত্য জনজাতিৰ বাবে সংৰক্ষিত হৈছে 3,000 পদ। আৰু এটা হৈছে সংযুক্ত প্ৰতিযোগিতামূলক প্ৰাৰম্ভিক পৰীক্ষা 17 মাৰ্চৰ পৰা 18 মাৰ্চলৈ পিছুৱালে APSCয়ে। আৰু NSCNৰ নেতা খাম্পাই অপেহামক গুলীয়াই হত্যা,
আর গরু সরবরাহত বাধা পায় সুরক্ষা বাহিনীক আক্রমণ, মানকাচরত বিএসএফের সংঘর্ষত চোরাং গু ব্যবসায় নিহত। আর আন একটা বাতরি হয়েছে 10 মিনিটের সদন স্থগিত, মেট্রিক এইচএস পরীক্ষার বিসঙ্গতিক উত্তাল সদন। পরীক্ষা আরম্ভ হলে বিরোধীয় বিসঙ্গতির কথা কয়, কিন্তু ফলাফলের পিছত উত্তীর্ণ গামোচা পিধায় সমর্থন জানায় বলে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আন একটা বাতরি হয়েছে আলোচনার কেন্দ্রীয় সরকারের আক্রমণ, দুদিন স্থগিত কৃষকের প্রতিবাদ। কৃষক নেতা রাকেশ টিকাইতর হুঙ্কার চারিদিনের দিল্লির ঘেরাও করা হব বলে হুঙ্কার দিছে। এনেদরে কৃষক নেতা সকলে হুঙ্কার দিয়া দেখি পাওয়া গেছে। আন একটা বাতরি হয়েছে কংগ্রেসের পুনের খহনিয়া, অগপলে আহিল বিধায়ক সিদ্দিক আহমেদ আব্দুর রশিদ মন্ডল। আর এয়াই আছে নিয়মীয় বার্তা বাতরি কাকতখনের মুখ্য বিস্তার প্রকাশিত মুখ্য বাতরি শিরোনাম। মই এখন বাতরি মুখ্য বিস্তার কোন কেটা বাতরি শিরোনাম দখল করেছে সে আপনার জানাম। প্রিয় দর্শক, এয়াই আছে আজির দিনটির বাতরির শিরোনাম। আর বিভিন্ন খা খবর চাই থাকিব এনি ভারত 24। ধন্যবাদ।